হ্যালো স্টুডেন্টস, ওয়েলকাম টু মাই ক্লাস। আমি 13.4 এক্সারসাইজৰ কোয়েশ্যন নম্বৰ 9 এই ভিডিঅ'ত আমি কৰিম। তো কোয়েশ্যন নম্বৰ 9ত কি দিয়া আছে আমি ফটাফট চাওঁ। এটা লম্ববৃত্তাকাৰ চুঙাৰ ভিতৰত আৰ ব্যাসাৰ্ধৰ গোলক এটা কোনোমতেহে সোমাব পাৰে, একদম অটাৰ্টিকৈ এনেকৈ লম্ববৃত্তাকাৰ চুঙাৰ ভিতৰত আৰ ব্যাসাৰ্ধৰ গোলক এটা ভৰাই দিয়া আছে। এতিয়া তলৰ কথাকেইটা নিৰ্ণয় কৰা, তলৰ কথাকেইটা নিৰ্ণয় কৰা। গোলকটোৰ পৃষ্ঠকালী, চুঙাটোৰ বক্ৰ পৃষ্ঠকালী, আৰু 3 নম্বৰত কৈছে ওপৰৰ 1 আৰু 2ত পোৱা কালিৰ অনুপাত। এই দুটাৰ কালিৰ অনুপাতটো আমি নিৰ্ণয় কৰিম, অতি সহজ, এইটো আমি ফটাফট কৰোঁ। তাৰ আগতে আমি এটা কথা জানিব লাগিব, ইয়াতে যে চুঙাৰ ব্যাসাৰ্ধটো দিয়া নাই, কিন্তু গতিকে চুঙাৰ ব্যাসাৰ্ধটো কিমান হ'ব? এই গোলকৰ ব্যাসাৰ্ধটো যিমান হ'ব সিমানেই হ'ব, হয়নে? গোলকৰ ব্যাসাৰ্ধ যদি আৰ দিয়া আছে, তাৰমানে চুঙাৰ ব্যাসাৰ্ধটো কিমান হ'ব? আৰ হ'ব। আকৌ এই চুঙাটোৰ আকৌ উচ্চতাটো দিয়া নাই, কিমান ওখ? এতিয়া তোমালোকে ভাবিব পাৰিবানে ওখটো কিমান হ'ব? এই দেখিছা গোলকটো, যিমান গোলকটো অঁতা নতাকৈ মানে ভৰাই দিয়া হৈছে যেনে তেনে, নহয় জানো? অৰ্থাৎ এই গোলকটোৰ ব্যাস যিমান দীঘল, এই চুঙাটোৰো উচ্চতা সিমান দীঘল। অৰ্থাৎ এই গোলকৰ ব্যাসাৰ্ধ সমান এই চুঙাৰ ব্যাসাৰ্ধ, আৰু এই গোলক চুঙাটোৰ উচ্চতা ইকুৱেল টু কিমান হ'ব? এই গোলকৰ ব্যাস। ঠিক আছে, তো ষ্টুডেণ্টছ, আমি প্ৰথমতে লিখি ল'লোঁ চুঙাৰ ব্যাসাৰ্ধ সমান গোলকৰ ব্যাসাৰ্ধ ইকুৱেল টু স্মল আৰ, যিটো দিয়া আছে আমাক। চুঙাৰ উচ্চতা এইচ কিমান হ'ব? গোলকৰ ব্যাস। গোলকৰ ব্যাসটো আমি কেনেকৈ উলিয়াম? যিটো ব্যাসাৰ্ধ আছে তাৰ দুগুণে হৈ গ'ল ব্যাস। তো যদি ব্যাসাৰ্ধ আৰ হয়, তেনেহ'লে গোলকৰ ব্যাসটো কিমান হ'ব? টুৱাইচ আৰ। গতিকে চুঙাৰ উচ্চতা এইচটো কিমান হ'ব? টুৱাইচ আৰ। এতিয়া প্ৰথমতে আমি উলিয়াব লাগে গোলকৰ পৃষ্ঠকালী। ফৰ্মুলাটো আছিলে গোলকৰ পৃষ্ঠকালীৰ 4πr². ঠিক আছে, তো এইটো হৈ গ'ল গোলকৰ পৃষ্ঠকালী, 4πr², ইয়াত আৰে আছে যিহেতু এইটোৱেই, নহয় জানো? এতিয়া চুঙাটোৰ বক্ৰ পৃষ্ঠকালী 2πrh, এইটো আছিলে চুঙাৰ বক্ৰ পৃষ্ঠকালীৰ ফৰ্মুলা। এতিয়া এইচৰ মানটো আমি পাতি দিওঁ, 2πr×এইচৰ মানটো কি আছিলে? টুৱাইচ আৰ। তো এইটো টুৱাইচ আৰ, তো কিমান হৈ গ'ল? 2×2 = 4, আৰু পাইটোতো আছে r×r² হৈ গ'ল, হয়নে? আর আর পাই লিখোতে সাবধান, আর পাই টু এটু সিধা করে দিলে হল, তো 4πr², হয়নে? এতিয়া আমাক 3 নম্বৰত কৈছে ওপৰৰ 1 আৰু 2 নম্বৰত পোৱা কালিৰ অনুপাত কেইটা আমি উলিয়াব লাগে। তো গোলকৰ পৃষ্ঠকালী বাই চুঙাটোৰ বক্ৰ পৃষ্ঠকালী লিখিলোঁ। এতিয়া গোলকৰ পৃষ্ঠকালীটো কিমান পাইছিলোঁ? 4πr², আৰু চুঙাটোৰ বক্ৰ পৃষ্ঠকালী কিমান পাইছোঁ? 4πr². অৰ্থাৎ দুয়োটা একেই, নহয় জানো? তো আমি এইটো কাটি দিব পাৰোঁ গোটেইখিনি, তো ওপৰতো 1 থাকিলে তলতো 1, তো এতেকে নিৰ্ণয় অনুপাত ইকুৱেলছ 1:1, তাৰমানে 1/1 থাকিলে, 1/1 মানে 1:1, এইটো হৈ গ'ল আমাৰ কুৱেশ্যন নম্বৰ 9ৰ সমাধানটো। তো ইয়াৰ লগে লগে 13.4 এক্সাৰচাইজৰ গোটেইকেইটা কুৱেশ্যনৰে আমি চলুচন কৰিলোঁ এটা এটাকৈ। তো তোমালোকে ডেসক্রিপশন বক্সত বাকি কোয়েশনের আনসার কেটা তোমালোকে সলিউশন কেটা পাই যাবা। তোমালোকে প্রত্যেকটো কোয়েশনের প্রত্যেকটো সমাধান করতে তাত থকা সেই ভিডিওটোৰ ডেসক্রিপশন বক্সটো তোমালোকে নিশ্চয়কৈ চেক করবা, তাতে অন্যান্য রিলেটেড যিখিনি কোয়েশন আছে সেইখিনির সলিউশন বিলাকর লিংকটো থাকিব। তো আজির ভিডিওটো মই ইয়াতে সামৰিছোঁ ষ্টুডেণ্টছ। নেক্সট ভিডিওত নতুন কোয়েশনের সলিউশনের সৈতে আকৌ লগ পাম। থ্যাংক ইউ, কিপ ওয়াচিং মাই চ্যানেল।